যোৱা 17 ছেপ্টেম্বৰ তাৰিখে ডিব্ৰুগড়ৰ দুলিয়াজানত কেন্দ্ৰীয় চৰকাৰৰ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰেনৰশ্বিপ মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ এণ্ড ডিপাৰ্টমেণ্ট অফ ফাইনেন্সিয়েল ছাৰ্ভিচৰ উদ্যোগত প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনা বা পি এম বিশ্বকৰ্মা স্কীমৰ শুভ আৰম্ভণি কৰা হয়। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লীত এই যোজনাৰ মুখ্য উদ্বোধনী সম্পন্ন কৰে। দুলিয়াজানৰ অইল হাউচিং কলনিস্থিত দুলিয়াজান ক্লাবত শুভ আৰম্ভণি অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে কেন্দ্ৰীয় চৰকাৰৰ তেল আৰু প্ৰাকৃতিক গেছ, শ্ৰম আৰু নিয়োগ ৰাজ্যমন্ত্ৰী শ্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া। অনুষ্ঠানত অসম চৰকাৰৰ চাহ জনগোষ্ঠী উন্নয়ন আৰু শ্ৰম বিভাগৰ মন্ত্ৰী শ্ৰী সঞ্জয় কিষাণ, ডিব্ৰুগড়ৰ বিধায়ক শ্ৰী প্ৰশান্ত ফুকন, লাহোৱালৰ বিধায়ক শ্ৰী বিনোদ হাজৰিকা, দুলিয়াজানৰ বিধায়ক তেৰজ গোৱালা, মৰাণৰ বিধায়ক চক্ৰধৰ গগৈ, চাবুৱাৰ বিধায়ক পুনাকণ বৰুৱা, নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ, ডিব্ৰুগড় জিলা উপায়ুক্ত শ্ৰী বিক্ৰম কোৰী প্ৰমুখ্যে বহুকেইজন গণ্যমান্য ব্যক্তি উপস্থিত থাকি আঁচনিখনৰ বিষয়ে বক্তব্য ৰাখে। এইখন এখন বহুত সুদূৰ প্ৰসাৰী আৰু ভাৰতবৰ্ষৰ যিটো অৰ্থনীতি তাত আমাৰ আনঅৰ্গেনাইজ ছেক্টৰৰ যিটো কণ্ট্ৰিবিউচন থাকে সেইখিনিক লৈ আঁচনিখন ভবা হৈছে আৰু 18 ডিফাৰেণ্ট বিভিন্ন কেটেগৰী শিল্পীসকলক লৈ এই আঁচনিখন তৈয়াৰ কৰা হৈছে। গোটেই ভাৰতবৰ্ষৰ কাৰণে এই বছৰত 13,000 কোটি টকা ধাৰ্য কৰা হৈছে আৰু আগন্তুক দিনতো আৰু প্ৰয়োজন হ'লে আৰু কৰা হ'ব। চ' আমাৰ ফালৰ পৰা আমি নিজে দায়িত্বটো ল'ব লাগিব যে আমি শিল্পীসকলে যেতিয়া আমি কাৰিকৰসকলে শিল্পীসকলে যেতিয়া আমি এইখিনি সুবিধাৰ কাৰণে আগবাঢ়ি যাম তাৰপিছত যাতে আমি সেইখিনি ধুনীয়াকৈ কৰিব পাৰোঁ। ভাৰতৰ গ্ৰাম্য আৰু নগৰীয় অঞ্চলৰ অধীনত পৰম্পৰাগত শিল্পী আৰু শিল্পীকৰ্মীসকলক সহায় কৰিবলৈ কেন্দ্ৰীয় চৰকাৰ আঁচনি এখন বৰ্তমানৰ 18 ব্যৱসায় যেনে কাঠ মিস্ত্ৰী, নাও নিৰ্মাতা, আৰ্মাৰা, লোহা মিস্ত্ৰী, হাতুৰী, সঁজুলি, কিট নিৰ্মাতা, লকস্মিথ, ভাস্কৰ্য শিল্পী, ষ্টোন কাৰ্ভাৰ, ষ্টোন ব্ৰেকাৰ, গোল্ডস্মিথ, মৃৎশিল্পী, কবলাৰ, জোতা মিস্ত্ৰী, নাপিত, দৰ্জী, বাস্কেট বনোৱা মিস্ত্ৰী, পুতলা বনোৱা মিস্ত্ৰী, খেলনা বনোৱা মিস্ত্ৰী, মালা নিৰ্মাতা কৰা মিস্ত্ৰী, ধুবী, মাছৰ জাল নিৰ্মাতা মিস্ত্ৰী এই সকলোকে ধৰি 18 ইয়াত অন্তৰ্ভুক্ত কৰা হৈছে। এই আঁচনিত পাব লগা লাভসমূহ এনেধৰণৰ, যিসকল আৰ্টিজান, যিসকল শিল্পী তেওঁলোকে এনেধৰণৰ লাভ ইয়াত পাব। শিপিনী আৰু শিল্পী কৰ্মীসকলে লাভ কৰিব পি এম বিশ্বকৰ্মা চাৰ্টিফিকেট আৰু আইডি কাৰ্ড, 15,000 টকাৰ এটা টুল কিট নিৰ্বাচিত হিতাধিকাৰীক ৰূপে বা ই ভাউচাৰৰ জৰিয়তে নিৰ্দিষ্ট ক্ৰয় কেন্দ্ৰৰ পৰা উন্নত সঁজুলি কিট ক্ৰয় কৰিবলৈ প্ৰদান কৰা হ'ব। মুঠ 3,00,000 টকাৰ ঋণ দুটা ভাগত দিয়া যাব। প্ৰথমে 1,00,000 টকাৰ ঋণ, তাৰপিছত সেইটো হেৰি শেষ হোৱাৰ পিছত আৰু 2,00,000 টকাৰ ঋণ দিয়াৰ ব্যৱস্থা কৰা হৈছে। এবাৰ আমাৰ মাজত যিসকল অতিথি, যিসকল সন্মানীয় ব্যক্তি উপস্থিত আছে তেখেতসকলৰ দুআষাৰ আমি শুনিবলৈ আগবাঢ়িছোঁ। এইটো এটা জাষ্ট ষ্টাৰ্টিং, এটা আৰম্ভ হৈছে। এতিয়া এইটো হোৱাৰ পিছত হয়তো কোনোবা ক'ব যে আমি আবেদন কৰিছিলোঁ নাপালোঁ, কাৰণ আমি এইবিলাক ফেচ কৰি আছোঁ। কিন্তু মই ভাবোঁ যে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অনাগত দিনবিলাকত এই নেক্সট বাজেটবিলাকত যেতিয়া আমাৰ এই আবেদনকাৰী সংখ্যা বাঢ়িব, কাৰণ এইটো এটা কৰ্মসংস্থাপনৰ লগত জড়িত আছে, আমি পোনপটীয়াভাৱে যদি আমি চাকৰিটো দিব পৰা নাই, গতিকে আমি তাৰ সংস্থাপনৰ কাৰণে এটা ফাইনেন্সিয়েল এচিষ্টেণ্ট দি যদি কৰিব পাৰোঁ নিশ্চয় এইটো এটা ঐতিহাসিক কাম হ'ব। মই ভাবোঁ যিসকল বিশ্বকৰ্মা বা যিসকল উদ্যোগী ইয়াত আহিছে আপোনালোকে এই বাৰ্তাটো লৈ যাবাৰ, নিশ্চয় আপোনালোকৰ ট্ৰেড ৱাইজ নিশ্চয় আপোনালোকৰ অৰ্গেনাইজেশ্যনবিলাক আছে, আজিকালি মোটামুটি সকলোৰে এটা ইউনিয়ন থাকে, এটা ধৰক ধুবী সন্থা, কমাৰ সন্থা যদি আছে আপোনালোকে এই বাৰ্তাটো লৈ যাব। আৰু মই ভাবোঁ যে এজনো বাদ নপৰাকৈ প্ৰত্যেকে আবেদন কৰক, এজনো বাদ নপৰাকৈ আবেদন কৰক, তেতিয়া আমাৰ হাতত এটা ডাটা আহিব। ডাটা আহিলে অনাগত দিনবিলাকত তেতিয়াতো কেন্দ্ৰীয় চৰকাৰে এইখিনি আঁচনি লৈছে, মই ভাবোঁ পৰৱৰ্তী সময়ত আমাৰ ৰাজ্য চৰকাৰেও নিশ্চয় এইবিলাক কথা বিবেচনা কৰিব যে ইয়াতো আমি কিবা এড কৰিব পাৰোঁ নেকি। প্ৰধানমন্ত্ৰী ডাঙৰীয়া যেতিয়া আঁচনিৰ বিষয়ে চৰ্চা কৰে বা চিন্তা কৰে তেখেতে অন্তলৈ লৈ চিন্তা কৰে, সেইকাৰণে তেখেতৰ প্ৰত্যেকটো আঁচনি আমাৰ সমাজখনৰ শেষ শ্ৰেণী শেষ ব্যক্তিজনে লৈ আছে প্ৰচেষ্টা কৰে। আৰু সঁচাকৈ আজি মই ধন্যবাদ জনাইছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ চিন্তাক, তেখেতৰ আজি জন্মদিন তাৰিখো, তাত লগতে আমি সকলোৱে অসমত ভাৰতবৰ্ষত বিশ্বকৰ্মা পূজাৰ আমি আজি ধুমধামেৰে পূজা কৰোঁ। আমি আমাৰ ঘৰত থকা গাড়ী, মটৰ, কেঁচি, কটাৰী, যি অস্ত্ৰ আছে আমি সকলো আজি পূজা কৰোঁ। আজি পবিত্ৰ তেখেতৰ জন্মদিন, ভাবোঁ ভগৱানে তেখেতক
এনেকুৱা দিনত জন্ম কৰিছে। জন্ম কেতিয়াবা কোনো ক'ব নোৱাৰে, জন্ম মৃত্যু কোনো দিন কাৰো ঠিক নাই। নৰেন্দ্ৰ মোদী আমাক ভগৱানে জন্ম দিছে যে 17 ছেপ্টেম্বৰ তাৰিখে বিশ্বকৰ্মা পূজা তাৰিখ দিনা তেখেতৰ জন্ম হৈছিলে আৰু তেখেতে এই তেখেতৰ যি ৰাইজৰ প্ৰতি সদিচ্ছা এই আঁচনি লৈ আহিছে। আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সমাজৰ অতি নিম্ন স্তৰত যিসকল মানুহে সমাজখনক ধৰি ৰাখে, যিসকল মানুহে সমাজখনক নিৰ্মাণ কৰে, সেইসকল ব্যক্তিৰ কথা কিন্তু তেখেতে পাহৰি যোৱা নাই। নিঃসন্দেহে তেখেতে পুৱাৰ পৰা গধূলিলৈকে IAS, IFS, ICS ডাঙৰ ডাঙৰ বিষয়ববীয়াসকলৰ মাজত থাকে আৰু গোটেই আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ ডাঙৰ ডাঙৰ কথাবিলাক তেখেতেই ভাবি থাকে। কিন্তু আমি আচৰিত লাগে যে ইমান ব্যস্ততাৰ মাজতো দেশৰ এই সৰু সৰু বুলি ভবা মানুহখিনিকো, যিসকল মানুহে সমাজৰ সৰু সৰু কাম কৰিয়ে সমাজখনক পাতি ৰাখিছে, এই খনিকৰবিলাকৰ কথা, এই বিশ্বকৰ্মাসকলৰ কথাও কিন্তু আজি তেখেতে মনত ৰাখে, এনেধৰণে আঁচনি প্ৰদান কৰিছে। এই বিশ্বকৰ্মা আঁচনিৰ যোগেদি আমাৰ যিসকল বিভিন্ন প্ৰকাৰৰ মিস্ত্ৰী, কাঠ মিস্ত্ৰী হওক, পকা মিস্ত্ৰী হওক, বাঁহ বেতৰ মিস্ত্ৰী হওক, সোণৰ যিবিলাক সোণৰ গহনা গাঁঠৰি বনোৱা কমাৰ, কুমাৰ ইত্যাদি যিমানবিলাক বস্তু নিৰ্মাণ কৰা যিবিলাক মানুহ আছে, এই সকলোকে বিশ্বকৰ্মা বুলি কোৱা হৈছে। আমাৰ সনাতন হিন্দু পৰম্পৰা অনুসৰি এটা বিশ্বাস আছে যে আমাৰ এই পৃথিৱীখন নিৰ্মাণ কৰা, পৃথিৱীখনক সজোৱা, পৃথিৱীখনক নিৰ্মাণ কৰা যিজন মূল খনিকৰ, সেইজনেই আছিল বিশ্বকৰ্মা। যিহেতু আজি এই কাৰ্যসূচীটো আমাৰ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়াৰ সহযোগত ইয়াতে আজি আমি উদ্বোধন কৰিছোঁ আৰু ইয়াত প্ৰায় 4টা জিলাৰ এই উদ্যোগৰ লগত জড়িত আমাৰ বিভিন্ন লোকসকল ইয়াতে উপস্থিত আছে। আজি আমি প্ৰতিজ্ঞাবদ্ধ হ'ব লাগিব যে যিটো প্ৰধানমন্ত্ৰী যিটো লক্ষ্য, প্ৰধানমন্ত্ৰীৰ যি সপোন ইয়াক বাস্তৱিত কৰিবৰ কাৰণে আমি এই গোটেইকেইটা জিলাই একত্ৰিত হৈ পেলাই আমি শক্তিশালীভাৱে ইয়াক আমি আগুৱাই লৈ যাব লাগিব। তেতিয়াহে আজি আমি ইয়াত একত্ৰিত হোৱাটো ইয়াৰ আমি ফল দেখাব দেখিবৰ কাৰণে আমি পাম, সেইটো আপোনালোকৰ আন্তৰিকতা লাগিব। ইতিমধ্যে তেজ বালাও ডাঙৰীয়াই কৈছে, আমাৰ হাজোকা ডাঙৰীয়াও কৈছে, চক্ৰ ডাঙৰীয়াও কৈছে যে আমাৰ বহু ক্ষেত্ৰত দেখা যায় যে কেতিয়াবা আমি অনীহা আহি পৰে, আমাৰ যিটো কৰিব লাগিছিলে, যিভাৱে আগুৱাই যাব লাগিছিলে তাৰ পৰা আমি ক'ৰবাত আঁতৰি যাওঁ। আজি দেশৰ প্ৰতিখন আঁচনিয়ে সফলভাৱে ৰূপায়ণ হৈছে, যিটোৱে দেশৰ দ্ৰুত উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিৰ জৰিয়তে আগন্তুক পাঁচ বছৰত 13,000 কোটি টকা ব্যয় সাপেক্ষে আমাৰ পৰম্পৰাগত শিল্পীসকলক সহায়ৰ হাত আগবঢ়োৱাৰ বাবে এক বিশেষ পৰিকল্পনা হাতত লৈছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কেন্দ্ৰত থকা চৰকাৰে। আজিৰ পৰা কাৰ্যকৰী হোৱা এই অভিলাষী আঁচনিখনে সামৰি ল'ব মুঠ 18টা পৰম্পৰাগত বৃত্তি। ইয়াত থাকিব সোণাৰী, কমাৰ, কুমাৰ, নাও নিৰ্মাতা, নাপিত, দৰ্জী, বয়নশিল্পী, ৰাজমিস্ত্ৰী, কাঠ মিস্ত্ৰী, লোহাৰ মিস্ত্ৰী, পুতলা নিৰ্মাতা, মূৰ্তিকাৰ, তলা নিৰ্মাতা, মাছ মৰা জাল বনোৱা শিল্পী আদিৰ দৰে বিভিন্ন কৰ্মৰ লগত জড়িত লোকসকল, যাৰ পৰা উপকৃত হ'ব হস্তশিল্পৰ লগত জড়িত দেশৰ প্ৰায় 30 লাখ পৰিয়াল। এই আঁচনিৰ হিতাধিকাৰীৰ পঞ্জীয়ন বৈদ্যুতিক আৰু তথ্য প্ৰযুক্তি মন্ত্ৰালয় কমন চাৰ্ভিচ চেণ্টাৰৰ জৰিয়তে বায়োমেট্ৰিক প্ৰমাণিত আধাৰত ভিত্তিত PM বিশ্বকৰ্মা পৰ্টেলৰ জৰিয়তে কৰা হ'ব। পঞ্জীয়নৰ পিছত হিতাধিকাৰী সবিশেষ গাঁও পঞ্চায়ত আৰু নগৰৰ স্থানীয় সংস্থাসমূহ সংস্থাৰ মুখ্য কাৰ্যবাহীয়ে পৰীক্ষা কৰিব আৰু জিলা ৰূপায়ণ সমিতিয়ে হিতাধিকাৰীৰ নামৰ সৈতে জড়িত সবিশেষ পুনৰ পৰীক্ষা কৰি সেই নামসমূহ আগলৈ বিবেচনাৰ বাবে প্ৰেৰণ কৰিব। শেষত MSME, MSDC আৰু ৰাজ্যৰ মুখ্য বেংকসমূহৰ বিষয়াবোৰে গঠিত এখন পৰীক্ষণ সমিতিয়ে প্ৰতিখন ৰাজ্য আৰু কেন্দ্ৰ শাসিত অঞ্চলত পঞ্জীয়ন প্ৰক্ৰিয়া নিৰীক্ষণ কৰি চূড়ান্ত অনুমোদন জনাব। আৰু মই নিশ্চিত যে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা আঁচনিখনে আমাৰ শিপিনী আৰু শিল্পীসকলক যথেষ্ট পৰিমাণে সহায় কৰিব। মই আপোনালোকৰ
প্রত্যেককে প্রধানমন্ত্রী মোদী ডাঙ্গরিয়া ঘোষণা করা এই প্রধানমন্ত্রী বিশ্বকর্মা আঁচনি সুবিধা লওয়ার বাবে আহ্বান জানাইছো। আপনার সক্রিয় সহযোগিতায় এই অবিলাসী আঁচনি সফলভাবে রূপায়ণ হওয়ার সহায় করব আর ইয়ার সফল ইয়ার ফলত বহুত শিল্পকর্মী আর্থিকভাবে লাভবান হব। আমার সংবাদদাতা শ্রীমতী সুবিনা রয়ে এই ক্ষেত্রত বিশিষ্ট ব্যক্তিসকলের বক্তব্য গ্রহণ করে। আমার যেটো আদি পি এম বিশ্বকর্মা যেটো আঁচনি মানে ভারতের প্রধানমন্ত্রী আদি তেখেতৰ জন্মদিনত যেটো ঘোষণা করলে এই ঘোষণাটো আমি জয় জয়তে আমি বহুত ধন্যবাদ জ্ঞাপন করছো। যেহেতু যিবোৰ জাতিৰ কাৰণে এই স্কিমবিলাক আহিছে, আগত কোনো প্রধানমন্ত্রীয়ে বা ভারত স্বাধীন হওয়ার কাললৈকে ভারত স্বাধীন হওয়ার বা আজি তারিখলৈকে কোনো এই যোজনাটো স্কিমবিলাক ঘোষণা করা নাছিল। তেখেতে ভিতর থকা কিছুমান জাতক আগবাই লৈ যোৱাৰ কাৰণে যিখিনি আঁচনি লৈছে তাৰ কাৰণে আমি প্ৰধানমন্ত্ৰীজীলৈ বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা মই এইখিনিতে আপোনাক ক'বলৈ বাধ্য হৈছোঁ যে আমি যি স্কিমৰ ওপৰত আমি আৰম্ভ কৰিম বা চৰকাৰৰ যুক্তি সহকাৰে চৰকাৰে যিটো ব্যৱস্থা ল'ব তাৰ মাজেদি গৈ পেলাই আমি যিটো লাভ কৰিম এই লাভৰ ওপৰত আমি অন্তত মানে সেই আঁচনিটো লৈ আমি যাতে আমাৰ মাতো উপকৃত হৈ ঢুকাব পাৰোঁ, আগবঢ়াই যাব পাৰোঁ তাৰ কাৰণে আমি যৎপৰোনাস্তি আমি মানে কষ্ট কৰিম। আৰু তাৰ কাৰণে আমাৰ আঁচনি আহিছে, এই আঁচনি সকলো মানে চৰকাৰীভাৱেও বাধা বিঘিনি নকৰি যি জাতৰ কাৰণে যি বস্তু আহিছে তাক পূৰ্ণাঙ্গভাৱে দিব লাগে বুলি মই আজি বিশ্বকৰ্মাৰ যিটো দুলীয়াজানত যিখিনি আদি লঘু হৈছে আইনটো তাত মই ন দি কৈছোঁ যে চৰকাৰৰ বাধা বিঘিনি নেৰাখি যি জাতৰ কাৰণে যি বস্তু আহিছে তাক সম্পূৰ্ণভাৱে দিব লাগে বুলি মই ডিব্ৰুগড় জিলাৰ পুনৰ্জ্যোতি সমবায় সমিতিৰ সভাপতি হিচাপে মই ঘোষণা কৰিছোঁ। আপোনাৰ নাম? মোৰ নাম গীতামণি কলিতা। আপুনি কি কৰে বাইদেউ? মই মৃৎশিল্পৰ লগত সৰুৰ পৰাই জড়িত। এই শিল্পীত কি কি হয় মানে আপুনি অলপ বিৱৰণ দিব? এই শিল্পীত মানে মই সৰুৰ পৰাই জড়িত হৈ আছোঁ। তাৰমানে মই আমাৰ মানে কি হয় মাটিৰ কামটো বহুত কষ্টকৰ হয়, বহুত মানে নদীৰ গৰাৰ পৰা মাটি খান্দি আনি মাটি ভৰিৰে খচকি মাটি সিজাই খোলনি দি খুৱাই গৰি পিটি গঢ়ালৈকে মানে আমাৰ যথেষ্টখিনি কষ্ট হয়। সেইকাৰণে মানে কি হয় এতিয়া মানে মোদী ডাঙৰীয়া ইমান ধুনীয়া এটা অনুষ্ঠান আজি মুকলি কৰিছে, সেইকাৰণে আমি বহুত সুখী মানে সেইটো কাৰণে আমি বহুত ধন্যবাদ জনাইছোঁ তেওঁক। তাৰমানে আমাৰ কুমাৰ জাতিটোৰ কাৰণে মানে ইমান এটা ডাঙৰ কুমাৰ জাতি বুলি নহয় আচলতে চব জাতিৰ কাৰণেই উলিয়াইছে বাৰু, সেইটো কাৰণে আমি মানে বহুত সুখী আৰু আজি বহুত গৌৰৱ অনুভৱ কৰিছোঁ তেওঁ এটা ইমান ধুনীয়া অনুষ্ঠান মুকলি কৰি দিছে। তাৰমানে আজি উন্নত মানত যদি কিবা এনেকুৱা সুবিধা দিয়ে তাৰমানে আমি আৰু অকণমান যে আগবাঢ়ি যাব পাৰিম সেইটো মানে বহুত আশা কৰিছোঁ। আপোনাৰ নাম? বুদ্ধেশ্বৰ কৰ্মকাৰ। বুদ্ধেশ্বৰ কৰ্মকাৰ জী আপ ক্যা কৰতে হে? হম ৰাজমিস্ত্ৰী কৰতে হে। কাঠ মিস্ত্ৰী কৰতে আপকা দোকান হে? না না ৰাজমিস্ত্ৰী কৰতে পাকা কা কাম কৰতে। ৰাজমিস্ত্ৰী হে তো আপ ইস লোন জো মিলেগা আপকো জো এক মান্যতা দি জায়েগি সার্টিফিকেট ভি মিলেগা ফির আপকো 15,000 ভি মিলেগা জো টুল কিট মিলেগা উসকে উপর সে আপ লোন ভি লে সকতে হে জিসমে ব্যাজ কম হে তো ইসসে আপকো ক্যা লাভবান লাভ মিলেগা? লাভ মতলব ও ক্যা হে কি ও জো 15,000 দেগা তো হামারা সুবিধা হোগা কি ও ক্যা কহতে হে জো হাতিয়ার হে ও খরিদনে কে লিয়ে ক্যা হামারে লিয়ে আচ্ছা হোগা, সরকার নে জো সুবিধা দিয়া হুয়া হে আচ্ছা হোগা। আজি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিন, আজি শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা, আজি এটা ভাল দিন। আৰু সেইকাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি এটা নতুন এটা আঁচনিৰ আজি ঘোষণা কৰিছে। নিশ্চয় আপোনালোক গম পাইছে প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা যোজনা নামৰ এটা আঁচনি ইতিমধ্যে আজি উদ্বোধন কৰিছে। আৰু সেই যোজনাৰ যোগেদি 18টা ছেক্টৰ যিসকল ব্যৱসায়ী আছে যেনেকৈ মুচি কমাৰ কুমাৰ এনেকৈ 18টা ছেক্টৰ আমাৰ যিসকল শিল্পী আছে যাক আমি বিশ্বকৰ্মা বুলি কওঁ আৰু সেইসকল এই উপকৃত হ'ব। আৰু এই আঁচনিৰ যোগেদি 13,000 কোটি টকা খৰচ কৰা হ'ব আৰু এই শিল্পীসকলক প্ৰথমতে ট্ৰেইনিং দিয়া হ'ব, চাৰ্টিফিকেট দিয়া হ'ব আৰু তেওঁলোকক কিটছ কিনিবৰ কাৰণে 15,000 টকা প্ৰথমতে দিয়া হ'ব। তাৰপিছত তেওঁলোকে প্ৰথমতে 1,00,000 টকা পাব আৰু বিনা তেওঁলোকক গ্ৰান্টাৰ কোনো প্ৰয়োজন নাই, কাৰণ বেংকত লোন ল'লে আপুনি গ্ৰান্টাৰ হিচাপে কিবা থ'ব লাগিব, ভাৰত চৰকাৰ তাৰ গ্ৰান্টাৰ হ'ব আৰু তেওঁলোকে 1,00,000 টকা লোন পাব আৰু খুব কম ইণ্টাৰেষ্টত পাব
और जो समयम पैसा खि घूर दी तेनाली 2 लाख टका पा तेनेक आँचन इतिम्य आज आरम्भ कर भारत प्रधानमंत्री नरेन्द्र मोदी डांगरिया मैं मोदी डांगरिया धन्यवाद जानसो कारण ये मानुर कथा इतिम्य चिंता करे आज ये आँचनी द्वारकार दिल्ली आँचनी आज शुभ उद्बोधन कर मैं इतिम्य कैसा 18 व्यवसाय जड़ित व्यक्ति 13,000 कोटी टका खर्च कर और यार जथेष उपकृत हम आजिले मूर्ति बनवा मानुबी कथा कँचनी के ला ना कारण के मूर्ति बनवा मानु तो केमक कैसे आमार कारण क्या आँचनी हम लगे एट जाल गथा मानु तो कथा जिस लोहार जीवन कमार कुमार जीवन माटिर पात्र बना यहाँ कथा केिंत करा कि भारत प्रधानमंत्री ये मानुबी कारण इतिम्य आँचनी लैसे और हे कारण तेने व्यक्ति उपकृत हम 18 व्यवसाय जड़ित इतिम्य मैं कैसो जो कारण ये आँचनी इतिम्य प्रधानमंत्री विश्वकर्मा आँचनी लिया।